হেডলাইন্স আগবঢ়াইছে রয়্যাল গ্লোবাল ইউনিভার্সিটি পড়িব অসম বাড়িব অসম সুমিত আর্কিকক পাঁচ দিনের আর্থিক জিম্মাল প্রেরণ আদালতর সুমিত আর্কিকক সাত দিনের জিম্মাত বিচারিছিল ডিব্রুগড় আরক্ষী ডিব্রুগড় সদর থানাত প্রায় পাঁচ ঘণ্টিয়া জেরার অন্তত সুমিত আর্কিকক হাজির করাইছিল আদালত আসুর সাধারণ সম্পাদক পদৰ পৰা অব্যাহতি শঙ্করজ্যোতি বৰুৱাৰ প্ৰাক্তন প্ৰেমিকা আৰু অভিযোগক লৈ ৰাজ্যজুৰি হোৱা প্ৰতিক্ৰিয়াৰ পিছতে শঙ্করজ্যোতি বৰুৱাৰ আসুর পৰা অব্যাহতি আসুর কেন্দ্ৰীয় কমিটিৰ পৰামৰ্শৰ পিছতে শঙ্করজ্যোতিৰ অব্যাহতি পত্ৰ প্ৰেৰণ নতুন সাধারণ সম্পাদক পদৰ চৰ্চাত শিৱসাগৰ সমীৰণ ফুকনৰ নাম উজনি নামনিৰ বিতৰ্ক দূৰ কৰাৰ উদ্দেশ্যে শিৱসাগৰ উজনি অসমৰ আসু গোটৰ বৈঠক শঙ্করজ্যোতি বৰুৱাৰ সাধাৰণ সম্পাদক পদৰ পৰা অব্যাহতি লোৱা সন্দৰ্ভত আলোচনা কাৰ্যনিৰ্বাহকৰ নব্বৈ শতাংশ বিচাৰিছিল শঙ্করজ্যোতিৰ অব্যাহতি সংঘাত দূৰীকৰণৰ বাবে সমীৰণ ফুকনক দায়িত্ব সোনাপুৰৰ কচুতলীৰ প্ৰশাসনৰ উচ্ছেদ অভিযানৰ সময়তে ভয়ংকৰ পৰিস্থিতি আৰক্ষী প্ৰশাসনৰ লোকলৈ ক্ষুব্ধ উচ্ছেদিত জনতাৰ শিলাবৰ্ষণ পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীৰ শূন্যলৈ গুলীচালনা উচ্ছেদিতৰ ৰুদ্ৰমূৰ্তি দেখি ঘটনাস্থলীৰ পৰা দলে বলে আৰক্ষী পলায়ন পুৱতি নিশা আৰক্ষীৰ এটা দলে ডিব্ৰুগড় জিমখানা ক্লাবলৈ গৈ আহিছিল লৈ আহিছিল পলাতক সুমি আৰু তাৰ্কিকক জিমখানাত সুমি তাৰ্কিকে আশ্ৰয় লৈছিল প্ৰায় তিনি ঘণ্টা সময় ব্ৰেকফাষ্ট কৰাৰ পিছতে প্ৰায় চাৰে আঠ বজাত জিমখানাৰ পৰা ওলাই গৈছিল সুমি তাৰ্কি এশ কোটি টকা আত্মসাত কৰি পলাতক মাইনক ব্ৰহ্মক অৱশেষত গ্ৰেপ্তাৰ মুছলপুৰ থানাত মাইনক আৰক্ষীৰ মাৰাথান জেৰা বুধবাৰে নিশা বৰঝাৰ বিমানবন্দৰত গ্ৰেপ্তাৰ হৈছিল মাইনক ব্ৰহ্ম অবৈধ ট্ৰেডিং ব্যৱসায়ৰ জৰিয়তে মাইনক ব্ৰহ্মই লুণ্ঠন কৰিছিল কোটি কোটি টকা এতিয়া পলাতক মাইনাৰ সহযোগী দীপাংকৰ ভট্টাচাৰ্য মণিপুৰ ইম্ফলত সংঘটিত উগ্ৰপন্থীৰ ড্ৰোন আক্ৰমণৰ ঘটনা এন আই এ হাতলৈ দুই ছেপ্টেম্বৰত কুকি উগ্ৰপন্থীয়ে সংঘটিত কৰিছিল ড্ৰোন আক্ৰমণ থলুৱাভাৱে নিৰ্মাণ কৰা ড্ৰোন ব্যৱহাৰ কৰি সংঘটিত কৰিছিল আক্ৰমণ ড্ৰোন পৰীক্ষা কৰাৰ বাবে আই আই টি দিল্লীলৈ প্ৰেৰণ কৰিছে মণিপুৰ আৰক্ষীয়ে গোচৰটোৰ তদন্ত কৰিব এন আই তুংগত উঠিছে বিজেপি বিধায়ক জিতু গোস্বামী আৰু কংগ্ৰেছী সাংসদ ৰকিবুল হুছেইনৰ বাকযুদ্ধ সোমবাৰে গুৱাহাটী আৰু দিল্লীত ৰকিবুলৰ বিৰুদ্ধে এশ কোটি টকাতকৈ অধিক মানহানি গোচৰ তৰাৰ হুংকাৰ জিতু গোস্বামীৰ ৰকিবুল হুছেইনে এজাহাৰ দাখিলৰ পিছতে পুনৰ আক্ৰমণাত্মক বিজেপি বিধায়কগৰাকী ঢিংকাণ্ডৰ দুই অভিযুক্ত ফৰিদুল ইছলাম গোলাবুদ্দিনক জিম্মাত লৈ আৰক্ষীৰ তদন্ত অব্যাহত দলবদ্ধ ধৰ্ষণ কাণ্ডত ব্যৱহৃত ৰুমালৰ সন্ধানত ফৰিদুলক লগত লৈ অভিযান নগাঁও আৰক্ষীৰ ধৰ্ষণ কাণ্ডত ব্যৱহৃত ৰুমালখন ফৰিদুলৰ বুলি নিশ্চিত তদন্তকাৰী আৰক্ষী হেডলাইনস আগবঢ়াইছে ৰয়্যাল গ্লোবাল ইউনিভার্সিটি পঢ়িব অসম বাঢ়িব অসম নমস্কাৰ বিয়লি খবৰ ষ্টুডিঅ'ত মই অস্মিতা গোস্বামী সোনাপুৰত কচুতলীৰ বেদখলকাৰীয়ে পৰিকল্পিতভাৱে আক্ৰমণ কৰিছিল আৰক্ষীকে ধৰি প্ৰশাসনৰ লোকক উচ্ছেদ চলাবলৈ যোৱা আৰক্ষীৰ প্ৰশাসনৰ লোকক আক্ৰমণ কৰাক লৈ সোনাপুৰৰ কচুতলীত এক উত্তপ্ত পৰিস্থিতি বিৰাজ কৰে আৰক্ষীৰ গাড়ী লৈ শিলগুটি নিক্ষেপ কৰাৰ লগতে হাতে হাতে দা লাঠি লৈ আৰক্ষীক আক্ৰমণ কৰে বেদখলকাৰীয়ে বেদখলকাৰীৰ আক্ৰমণত আহত হৈছে সোনাপুৰ ৰাজহ চক্ৰ বিষয়া তথা দণ্ডাধীশ আক্ৰমণত আহত হৈছে তিনি আৰক্ষী আহত হৈছে হাবিলদাৰ দীপেন গগৈ মানৱজ্যোতি চুতীয়া আৰু অমৰজ্যোতি বৰুৱা লগতে আহত হৈছে এগৰাকী মহিলা আৰক্ষী পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীৰ শূন্যলৈ গুলীচালনা কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হয় ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে আৰক্ষী জোৱানসকলে ঘটনাস্থলীত অব্যাহত আছে উত্তেজনা তিনিটা দিন ধৰি কচুতলী অঞ্চলত চলিছিল উচ্ছেদ অভিযান পূৰ্বে দুদিন শান্তিপূৰ্ণ চলিছিল উচ্ছেদ অভিযান কিন্তু আজি হঠাতে বেদখলকাৰীয়ে আক্ৰমণৰ লক্ষ্য কৰি ল'লে আৰক্ষী প্ৰশাসনৰ লোকক সোনাপুৰৰ কচুতলীৰ এই দৃশ্য দেখুৱাইছে এক উত্তেজনাপূৰ্ণ পৰিস্থিতি বিৰাজ কৰিছে সোনাপুৰৰ কচুতলীত য'ত এনেদৰে দেখিবলৈ পোৱা গৈছে যে হাতে হাতে লাঠি জোং লৈ এনেদৰে ওলাই আহিছে প্ৰশাসনৰ লোকক আক্ৰমণ কৰিবলৈ সোনাপুৰৰ কচুতলীত এইসকল লোক ওলাই আহিছে লগতে আৰক্ষীৰ গাড়ী লৈ শিলগুটি নিক্ষেপ কৰিছে হাতে হাতে দা লাঠি লৈ আৰক্ষীক আক্ৰমণ কৰিছে বেদখলকাৰীয়ে বেদখলকাৰী আক্ৰমণত আহত হৈছে সোনাপুৰ ৰাজহ চক্ৰ বিষয়া তথা দণ্ডাধীশ আক্ৰমণত আহত হৈছে তিনি আৰক্ষী হাবিলদাৰ দীপেন গগৈ মানৱজ্যোতি চুতীয়া অমৰজ্যোতি বৰুৱা ইতিমধ্যে আমি দেখুৱাইছোঁ পোনপটীয়া সম্প্ৰচাৰীয়া কেনেধৰণে আক্ৰমণকাৰীসকলক প্ৰতিহত কৰিবলৈ আৰক্ষী নিৰাপত্তা বাহিনী গঢ়ি তোলা হৈছে আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য উপস্থিত আছে বলেন কি পৰিস্থিতি এই মুহূৰ্তত ৰশ্মিতা এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ যে আৰক্ষী আৰু যিসকল
সরকারি ভূমি দীর্ঘদিন ধরে বসবাস করেছিল সেই সকল লোকের মাজ এই মুহূর্তে খণ্ডযুদ্ধ লিপ্ত হওয়া দেখবলে পাওয়া গেছে। এফালে দেখবলে পাওয়া গেছে সমূহ সমর দেখবলে পাওয়া গেছে আরক্ষী, আর আনফালে দেখবলে পাওয়া গেছে সেই সকল লোক যখন লোকে কেটামান মুহূর্ত পূর্বে তেখেতলে প্রতিবাদী স্লোগান ধ্বনিরে উত্তাল করে আসছিল সেই স্থান সমূহ, আর সেই স্থানের আমি বিতরণ ভাগের এই দৃষ্টাংশ দেখছো যে এই সকল লোক হাতে হাতে তেখেতলে যাঠি জোং তথা এনে ধরনের চোকা অস্ত্র হাতত লই বহু সময় ধরে তেখেতলে এই ধরনের আসছিল, আর আরক্ষীক এক প্রকার হুঙ্কার প্রদান করে আসছিল যে কোনো কারণে তেখেতলে সরকারি বেদখলকৃত সেই ভূমির পর কোনো কারণে তেখেতলে স্থান এড়ি নিদিয়ে, আর সেই ধরনের তেখেতলের যে যাঠি জোং লই থাকা দেখবলে পাওয়া গেছিল এফালে আরক্ষী, আর আনফালে দেখবলে পাওয়া গেছে যে এই সকল প্রতিবাদকারী বা এই সকল যখন দীর্ঘ সময় ধরে তেখেতলে বসবাস করে আসছিল সেই সকল লোকের মাজত এক প্রকার খণ্ডযুদ্ধর সৃষ্টি হয়েছিল, আর সরকারি ভূমিত এইদরে বেদখল করে থাকা সেই সকল লোকের ওপর বিগত তিনদিন ধরে আরক্ষী বা নিরাপত্তারক্ষীরে যরনের আসলে তেখেতলে উচ্ছেদ অভিযান চলাই আসে সেই উচ্ছেদ অভিযানের চতুর্থ দিন আর যরনের তেখেতলে উচ্ছেদ চলাবলে আসছিল, আর তেতিয়াই আসলে এই হকা বাধার সৃষ্টি হয়েছিল। পুয়ারে ভাগতে এই সমস্যার উদঘাটন হয়েছিল বা পুয়ারে ভাগের এই আরম্ভ হয়েছিল এই খণ্ডযুদ্ধ, আর তারপর প্রতিটি ঘন্টা আগুয়াইছে কিন্তু সমান্তরভাবে দেখবলে পাওয়া গেছে আরক্ষী আর প্রতিবাদকারীর মাজত এক প্রকার বা বেদখল অবৈধ বেদখলকারীর মাজত এক প্রকার সংঘাতের সৃষ্টি হওয়া দেখবলে পাওয়া গেছে, আর সেই সংঘাতে এক প্রকার চূড়ান্ত রূপ লাভ করেছিল, আর সেই চূড়ান্ত রূপত যদি আপনি চায় যে কেবাগৰাকী আরক্ষী সেই ধরনের দেখবলে পাওয়া গেছে যে কেবাগৰাকী বিষয়ার কিন্তু সেই সময়ত আঘাতপ্রাপ্ত হওয়া দেখবলে পাওয়া গেছে, অর্থাৎ যাঠি জোং যুক্ত হাতত আসে সেই সময় এই মুহূর্তে আমি দেখছো এক্সক্লুসিভ সেই ভিজুয়াল যে কচুতুলির পর এই মুহূর্তে ভিজুয়াল দেখবলে চেষ্টা করছো সেই সকল প্রতিবাদকারীক ছত্রভঙ্গ দিয়া বলে আরক্ষীর যরনের তেখেতলে এই মুহূর্তে দেখবলে পাওয়া গেছে যে গুলি গুটাইছে আর আরক্ষী অপরলে আর ছত্রভঙ্গ দিয়া বলে চেষ্টা চলাইছে, আর দেখবলে পাওয়া গেছে যে এই ধরনের তেখেতে আরক্ষী যে প্রকাশ করা উল্লেখ করা হয়েছিল যে প্রায় এশরও অধিক বিঘা ভূমিত প্রায় 150 ঘর লোকে ইয়াত বসবাস করে আসছিল, কিন্তু হঠাৎ আজি ইয়াই স্থানত বহু লোকের সমাবেশ হওয়া বলে আরক্ষীর এক সূত্র লাভ করেছে, গতি সেই সকল লোকর পর আহিলে কিয় আরক্ষীর ওপর আক্রমণ করবলে উঠি পড়ে লাগিলে, গতি এই আড়ত কিবা আছে নাকি তৃতীয় পক্ষ, এই সকলবর দিক এই মুহূর্তে রহস্যগণ, গতি সামগ্রিক পরিবেশ এই মুহূর্তে দেখাবলে চেষ্টা করছো এফালে আরক্ষী আর আনফালে প্রতিবাদকারী, আর দুই ফালের পর দেখবলে পাওয়া গেছে এক প্রকার সংঘাতত লিপ্ত হওয়া দেখবলে পাওয়া গেছে, কেবাগৰাকী আরক্ষী এই মুহূর্তে আঘাতপ্রাপ্ত হয়েছে, আর আঘাতপ্রাপ্ত হওয়া সেই আরক্ষী সকলের ভিতর দেখবলে মহিলা আরক্ষী তাত আছে, গতি পুয়ারে ভাগর পর এই সমগ্র বাতরি আমার পরিবেশন করেছে মৌসুমে পরিবেশন করেছে, গতি সতীর্থ মৌসুমের পর এই মুহূর্তে সতী আরো অধিক বিষয় আমি স্পষ্ট হবলে চেষ্টা করি, কারণ যখন প্রতিবাদকারী এই মুহূর্তে দেখি ছত্রভঙ্গ দিয়াবলে চেষ্টা করা হয়েছে সেই সকল প্রতিবাদকারী পুয়ারে ভাগর পর রাঠি জোং হাতত লই তেখেতলে প্রতিবাদ করে থাকা দেখবলে পাওয়া গেছে, আর এই মুহূর্তে যে স্থানত আমাক প্রথমে রাখি দিয়া হয়েছিল সেই স্থানের পর আগুয়াবলে দিয়া হওয়া নাছিল, কিন্তু সেই স্থানের পর এই মুহূর্তে কিছু দূর আমি আগুয়াই আহিছো, হয়তো পরিস্থিতি আরো অধিক উন্নত হওয়ার সম্ভাবনা আছে, মৌসুম পোনে পোনে জানিব বিচাৰিছে যে কিমানমান লোকে ইয়াত বসবাস কৰি আছিলে, প্রায় আসলতে 100 বিঘা মাটিত প্রায় 150 পরিয়াল আছিলে, আর যে কব লাগিব নিখার ভাগত নদী পথেরে চারিখনক ট্রেক্টরত রেডিমেড বেড় টিং লৈ এই অঞ্চলত প্রবেশ করা হাতেলুতে ধরেছিল স্থানীয় রাইজে, আর তারপর দল সংগঠন সক্রিয় হয়েছিল, সচেতন রাইজে আসলতে প্রতিবাদ করেছিল যখন এই অনুপ্রবেশকারী আছে অনুপ্রবেশকারীক উচ্ছেদ করব লাগে, আর জনজাতীয় দল সংগঠন সমূহে দাবি করেছিল যে জনজাতীয় আবেষ্টনীর যখন ভূমি আছে সেই ভূমি উদ্ধার করব লাগে, আর গেজিং রিজার্ভত সরকারি ভূমিত এই অবৈধ বেদখল চলিছে সেই বেদখল উচ্ছেদ করব লাগে, তারপর প্রশাসন হস্তম হয়েছিল আর প্রশাসনে উচ্ছেদ বিগত 4টা দিন উচ্ছেদ চলাইছিল, আর কথা হল বসম যে 4 দিন ধরে প্রশাসনে উচ্ছেদ চলাইছিল শান্তিপূর্ণভাবে এই উচ্ছেদ প্রক্রিয়া চলি আসছিল, কিন্তু হঠাৎ আজি এনেকুৱা কি কারণ আহিবলে পালে, যি কারণের কারণে দেখবলে পাওয়া গেছে হঠাৎ সেই সকল লোকে হাতি লাঠি জোং হাতত লৈ তেখেতসকলে আরক্ষীক আক্রমণ করবলে কুণ্ঠাবোধ করা নাই, হয় নিশ্চয়কৈ কব লাগিব যে 4টা দিন আসলে শান্তিপূর্ণভাবে এই যে উচ্ছেদ এই উচ্ছেদ চলি আসছিল, আর উচ্ছেদ চলি থাকার পাছত আসলে লোকসকলে আসলে শান্তিপূর্ণভাবে প্রশাসনে উচ্ছেদ চলাইছিল, এই মুহূর্তে আমি এগারী লোক প্রত্যক্ষ করছো যী লোক এই মুহূর্তে দেখবলে পাওয়া গেছে আজি যে স্থানত আসলে দেখবলে পাওয়া গেছে আরক্ষীর লগত এক প্রকার খণ্ডযুদ্ধ লিপ্ত হয়েছিল, আর সেই খণ্ডযুদ্ধ লিপ্ত হওয়া সেই সকল লোক এই মুহূর্তে প্রান্তে প্রান্তে তেখেতসকলে আবদ্ধ হয়ে থাকা দেখবলে পাওয়া আছে, আন এটা আমি সিচুয়েশন এই মুহূর্তে দেখাবলে চেষ্টা করছো সেইগারী লোকের সাথে আমি এই মুহূর্তে কথা বলার চেষ্টা করছো, এই মুহূর্তে আমি সেই ভিজুয়াল এক্সক্লুসিভ ভিজুয়াল আমি দেখাবলে চেষ্টা করছো যে সেই গৰাকী লোকর এই মুহূর্ত যথেষ্টখিনি মূরত আঘাত হওয়া দেখি মারি দিছে ইয়াতে, আপনি ইয়াত বাস করে? মানে ইয়াতে কোভাল কাটা বাস করো, মানে ইয়াতে দোকান করো, হয় মানে রাইজর পাশে পাশে আইসিল রাইজে মোক লই আইছে,
মই ইয়াতে আছো, পুলিচৰ লগতে মই কথা পাতিছো, মিলা মিলি কৰাৰ চেষ্টা কৰিছো মই, কিন্তু মোক ঠেলা মাৰি এইফালে নমাই দিছে। স্পষ্টভাৱে বিচাৰিছো, প্ৰতিবাদকাৰী লাঠি জোং লগত লৈ থকা আপুনি সেই স্থানত আছিলে নে নাই? আছিলো মই। আপুনি আছিলে? মই আছিলো। মই আৰক্ষীক আপুনি আক্ৰমণ কৰিবলৈ চেষ্টা চলাইছিলে? নাই নাই, কৰা নাই। আমি ইয়াতে আক্ৰমণ কৰাবলৈ চেষ্টা কৰা নাই। মানে ৰাইজে ৰাইজৰ ঘৰ দুৱাৰ ভাঙি দিছে, ৰাইজে উগ্ৰ হৈ ৰাইজৰ কথা পাতিম, কিন্তু স্বাস্থ্যজনিত কিছু সমস্যা থাকিব, যিহেতুকে এই মুহূৰ্তত আমি সেইগৰাকী ব্যক্তিক যদি সম্ভৱ হয়, আৰক্ষীৰ যদি উচ্চস্তৰীয় কোনো ব্যক্তি যদি আছে, সেইগৰাকী ব্যক্তিক ততাতৈয়াকৈ আচলতে লৈ যোৱাৰ এই মুহূৰ্তত প্ৰয়োজনীয়তা আহিছে, কাৰণ তেখেতে মূৰৰ পৰা দেখিবলৈ পোৱা গৈছে যথেষ্টখিনি তেজ নিগৰিছে, গতিকে এয়া আচলতে হয়তো ব্যক্তিগৰাকীৰ অসুস্থ যথেষ্টখিনি হোৱাৰ সম্ভাৱনা থাকিব পাৰে, গতিকে আমি উচ্চস্তৰীয় স্থানীয় লোক আছিল যি আঘাতপ্ৰাপ্ত হৈছে, এইগৰাকী ব্যক্তি নামাই দিছে, কোনে মাৰিছে মই কব নোৱাৰিম, দেখা নাই, মই বেলেগ পুলিচৰ লগত কথা পাতি আছো যে মই যাব পৰা নাই। পুনৰবাৰ সুধিছো যে আপুনি সেই স্থানত আপুনি বসবাস কৰে নেকি? মই সেই স্থানত বসবাস নকৰো, মই দোকান কৰো, তাতে ভিতৰত দোকান কৰো, ভিতৰত দোকান কৰো। অৰ্থাৎ তেখেতে উল্লেখ কৰিছে যে তেখেতে সেই স্থানত বসবাস নকৰে, আৰু তেখেতে আচলতে সেই স্থানত দেখিবলৈ পাইছে তেখেতসকলে দোকানহে থাকক বুলি তেখেতে উল্লেখ কৰিছে, গতিকে আমি পুনৰবাৰ সেই কথাখিনি উল্লেখ কৰিম যে যদি সম্ভৱ হয় সেইগৰাকী প্ৰতিবাদকাৰী বা সেইগৰাকী লোকৰ এই মুহূৰ্তত যথেষ্টখিনি আঘাত হৈছে, স্বাস্থ্যকৰ্মী কেইবাগৰাকীও আছে লগত, গতিকে সেই স্বাস্থ্যকৰ্মীসকলে এইগৰাকী লোকৰ যথেষ্টখিনি পুলিচক সহায় কৰিবলৈ চেষ্টা কৰিছো, এই ৰেল ৰাস্তাৰ পৰা মই মানুহখিনি নমাই আনিছো আলোচনা কৰিব বুলি কৈ, কিন্তু এতিয়া ইমান সময় ৰখি আছে, পাব্লিকে কৈ আছে, ৰিপৰ্টাৰ লাগে, মিডিয়া লাগে, মিডিয়া নাহে, পাব্লিকো নাযায়, মই পুলিচক কৈছোঁ যে মিডিয়া মাতক, পাব্লিক গুচি যাব, ফটো চটো মাৰি দিব এক্সিডেণ্টবিলাকক। মৌচম, সঠিক সম্ভৱ হয় যদি তেখেতক আপুনি নিশ্চিতভাৱে স্বাস্থ্যজনিত সমস্যাৰ কাৰণে তেখেতে আপুনি ব্যৱস্থা কৰিব পাৰে, অলপমান সহায় কৰিব পাৰে, কিন্তু আমি সমান্তৰভাৱে দেখুৱাইছো যে পৰিস্থিতি এই মুহূৰ্তত শাম কটা নাই, ৰশ্মিতা দেখিব পোৱা গৈছে যে পৰিস্থিতি এই মুহূৰ্তত কিন্তু সেই ধৰণৰ যুদ্ধ সদৃশ এক পৰিৱেশে এই মুহূৰ্তত বিৰাজমান কৰিছে, দেখিবলৈ পোৱা গৈছে যে সাধাৰণ ৰাইজো এতিয়া আঘাতপ্ৰাপ্ত হৈছে, কোনো বাছ বিচাৰ নাই যে তেওঁলোকে কেৱল মাত্ৰ লাঠি চালনা কৰি গৈছে বা লণ্ডভণ্ড কৰি গৈছে। নিশ্চয়কৈ দেখিব পোৱা গৈছে যে এইগৰাকী লোকে আচলতে তেখেতে ব্যৱসায় সূত্ৰে তেখেতে সেই স্থানত আছে, আৰু ব্যৱসায় থকা সেইগৰাকী লোকক এই মুহূৰ্তত আমি দেখুৱাইছো যে এই 108ৰ জৰিয়তে সেইগৰাকী ব্যক্তিক নিশ্চয়কৈ প্ৰেৰণ কৰা হ'ব, সেইগৰাকী ব্যক্তিক ইতিমধ্যে আমাৰ সতীৰ্থ মৌচুমে সেইখিনি ব্যৱস্থা কৰিব, কিন্তু আমি সমান্তৰভাৱে দেখুৱাইছো যে সন্মুখত আৰক্ষীৰ এক বৃহৎ সমৰসজ্জা, আৰু সেই সমৰসজ্জালৈ এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে আগবাঢ়িছে কচুতলিত। দেখিব পোৱা গৈছে যে এনে এক অপ্ৰীতিকৰ পৰিৱেশে এই মুহূৰ্তত সূচনা কৰিছে কচুতলিত, কচুতলিত চৌদিশে দেখিবলৈ পোৱা গৈছে এক প্ৰকাৰ এই মুহূৰ্তত আৰক্ষীৰ সাধাৰণ ৰাইজ আঘাতপ্ৰাপ্ত হৈছে, আমি পুনৰবাৰ দেখুৱাইছো এনেধৰণৰ দৃশ্য, বলেনে দেখুৱাইছে যে এগৰাকী ব্যক্তি কেনেদৰে আঘাত হৈছে, তেওঁ মূৰৰ পৰা তেজ নিগৰি গৈছে, গতিকে বলেন আজিৰ দিনটোত যেনেধৰণৰ এটা পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গ'ল, সেই অনুমান পূৰ্বতে কৰা হৈছিল, গতিকে ক'ৰবাত সুৰুঙা থাকি গ'ল নেকি য'ত এনেধৰণৰ লোকসকল যথেষ্ট আঘাত পোৱা দেখিবলৈ পোৱা গৈছে, আৰক্ষীকো আক্ৰমণ কৰিছে? কিমান বছৰ ধৰি এই স্থানত আপোনালোকে আছিলে? এই মুহূৰ্তত সেই কথাখিনি তেখেতে প্ৰকাশ কৰা নাই, গতিকে আমি এই মুহূৰ্তত দেখুৱাইছো সামগ্ৰিক পৰিৱেশ এই মুহূৰ্তত দেখুৱাইছো। আপুনি এই এই অঞ্চলৰ স্থানীয় বাসী হয়নে? কিমান বছৰ হ'ল ইয়াত বসবাস কৰা? আমাৰতো 150 বছৰ হ'ল। ইয়াতে ভোটাধিকাৰ আছে আপোনাৰ? আমাৰ ইয়াত 152 বছৰ হ'ল ভোটাধিকাৰৰ পৰা আৰম্ভ কৰি এইটো জেড আছে। ইয়াত যি কথা কোৱা হৈছে, উচ্চৰিত যিখিনি কৰা হৈছে, সেই যিখিনি অবৈধভাৱে যিখিনি আচলতে ইয়াত দখল কৰি থকা কথা হৈছে, সঁচাকে আচলতে সেয়া হয় নে নহয় কথা? কি বেদখলকাৰী নেকি? বেদখলকাৰী নাই, একচুৱেলি কি এখতসকল মানুহ অহাৰ 25-30 বছৰ হৈছে, কিন্তু এই লাইনত যিমানখিনি আছে এইবিলাক চব খিলঞ্জীয়া, 250 বছৰ হ'ল, কিন্তু সেইকাৰণে এইবিলাক মানুহ মই ইয়াতে দেখা নাই, যিবিলাক মানুহ আছে এইবিলাক নতুনকৈ অহা মানুহ আছে, নতুনকৈ অহা মানুহ আছে। কিমান বছৰ হ'ল তেওঁলোক আহিব ইয়াত? 25-30 বছৰ মান হৈছে ইয়াত আছে, ইয়াত আছে। কিন্তু এইখিনিতো চৰকাৰী ভূমি। কোনখিনি চৰকাৰী ভূমি? আপোনালোকেতো চব কয় ইয়াতে চৰকাৰী ভূমি, আপোনালোকে কোনখিনি কোনখিনি চৰকাৰী ভূমি? কোনখিনি চৰকাৰী ভূমি? যিমানখিনি আছে চবতো ভাঙি শেষ দিলে। হয়, এই কচুতলে কিমানখিনি আছে? কম মানে 50 বিঘা মান আছে, 50 বিঘাটো ভাঙি দিলে।
এটা সরকারি ভূমি খালি কত থাকে সেই সকল লোক ইসলামৰ পৰা গৈছে না আজি যেটো আন্দোলন হৈ আছে এবিলা কি হৈছে ইহতে জুয়া কালি ভাঙি গৈছে ভাঙি যোৱাৰ পিছত আজি ইহত কৈছে যে আমি গৈ আছো ইয়াৰ পৰা গৈ আছো আমাক ভাতখিনি খাব দিয়ক ভাঙি যিবিলাক বস্তু গছৰ বাচন বৰ্তন ৰাখিছে সেইখিনি আজি গৈ আকৌ ভাঙি দি আছে সেই কাৰণে আজি এই মানুহবিলাক উত্তেজিত হৈছে আৰু আমি যিহেতু এই গছৰ এই পৰা গৈ আছো আকৌ এই আমাৰ বস্তুখিনি কি দুখ কৰিছে সেইখিনি ভাঙি আছে সেই কাৰণে আজি মানুহখিনি উত্তেজিত হৈছে মই এতিয়া বেপাৰী মানুহ মই দোকানৰ পৰা আহিছোঁ ইয়াতে ৰখি গৈছো এতিয়া যাব পৰা নাই মই এতিয়া আহিছোঁ দোকানৰ পৰা মই ব্যৱসায় কৰি আছো দোকান শুনা তেওঁলোকক পূৰ্বতে জাননী দিয়া হৈছিল নেকি ঘৰ খালী কৰিবলৈ বা কিমান দিনৰ পূৰ্বে পাইছে তেওঁলোকে সেই জাননী মই যাব পৰা নাই যি পৰিস্থিতি যিহেতু যথেষ্ট অৱনতি হৈছে আমি উজিব বিচাৰিছোঁ এইসকল লোক যিসকলে উচ্ছেদিত কৰা হৈছে যিসকল লোকক সেইসকল লোক জাননী বা তেনেকুৱা ধৰণৰ কিবা কিবি সময়সীমা দিয়া হৈছিল গম পাই নাই আপোনালোকে সেইবিলাক আমি নাজানো জাননীটো প্ৰথমতে আহি তিনি চাৰি ঘৰমান ভাঙিছে জাননী দিয়া নাই তাৰপিছত পোন্ধৰ দিন সময় পোন্ধৰ দিনমান পিছত আহিছে আকৌ ভাঙিব সেইবিলাক মই নাজানো কিছুমানে উল্লেখ কৰিছে যে নিশাৰ ভিতৰত ভাৱ ইয়াত শ শ লোকে ইয়াত আহি সংস্থাপনলৈ লাভ কৰিছে বা নিশাৰ ভিতৰত তেখেতসকলে ঘৰ বাৰী ইয়াত গঢ়িছে বুলি কোৱা হৈছে কথাষাৰ সঁচা নে মিছা একচুৱেলি কি এইবিলাক অলপমান ৰাজনীতিও চলি আছে আপোনালোকৰ মিডিয়াৰ মানুহেও কয় যে অবৈধভাৱে কাম চলি আছে অবৈধভাৱে একচুৱেলি অবৈধভাৱে ক'ত অবৈধ নাগৰিক আছে নেকি ইয়াতে অবৈধ নাগৰিক থাকিলে আপোনালোকে হেৰি কৰক এন আৰ চি কৰিলে এন আৰ চিটো অবৈধ না ওলাল তেনেহ'লে মানুহবিলাক অবৈধ হ'ল কেনেকৈ নিশ্চয় অসমৰ মানুহ হয়তো বেলেগ জেগাৰ পৰা আহিছে আমি প্ৰতিক্ৰিয়া লওঁ আপোনাৰ কিন্তু সমান্তৰভাৱে আমি দৃশ্য এই মুহূৰ্তত দেখিবলৈ লৈছোঁ যে এফালে আৰক্ষী আৰু আনফালে দেখিবলৈ পোৱা গৈছে প্ৰতিবাদকাৰী আৰু সেইসকল প্ৰতিবাদকাৰীক এদিন বা দুদিন পূৰ্বে তেখেতসকলক আচলতে উচ্ছেদ কৰা হৈছিলে আৰু সেই উচ্ছেদিত সেইসকল প্ৰতিবাদকাৰী এই মুহূৰ্তত হাতী দেখিবলৈ পোৱা গৈছে হাতত তেখেতসকল লাঠি জোং লৈ এই মুহূৰ্তত সাজু হৈ আছে সষ্টম হৈ আছে কাৰণ আৰক্ষীয়ে যদি দুখোজ আগুৱাই সেই ধৰণে দেখিবলৈ পোৱা গৈছে প্ৰতিবাদকাৰীয়ে দুখোজ আগুৱাই তেখেতসকলে আহিছে আৰু তাৰ ফলস্বৰূপে এই ধৰণৰ খণ্ডযুদ্ধ সৃষ্টি হৈছে আৰু এই খণ্ডযুদ্ধৰ ফলস্বৰূপে দেখিবলৈ পোৱা গৈছে যে একাংশ লোকৰ এই মুহূৰ্তত কোনোবাৰ মূৰত আঘাত হৈছে কোনোবাৰ ডিঙিত আঘাত হোৱা দেখিবলৈ পোৱা গৈছে হাতত হাত ভৰিত আঘাত হোৱা দৃশ্য দেখিবলৈ পোৱা গৈছে আৰু তেনে একাংশ লোকক এই মুহূৰ্তত আমি দেখি আছো যে সেই ধৰণৰ লোকক বিশেষ এম্বুলেঞ্চ সেৱাৰ জৰিয়তে দেখিবলৈ পোৱা গৈছে তেখেতসকলক লৈছে এই মুহূৰ্তত আমি সেইসমূহ দৃশ্য দেখুৱাইছো যিসকল প্ৰতিবাদকাৰীয়ে কেইটামান মুহূৰ্তৰ পূৰ্বে হাতত লাঠি জোং লৈ আছিলে সেইসমূহ দৃশ্য আৰক্ষীৰ হাতত আহি পৰিছে আৰু আৰক্ষীৰ উল্লেখ কৰিছে যে এই ধৰণৰ কাঁচি বা তেখেতসকলে এই ধৰণৰ খন্তা এই ধৰণৰ সামগ্ৰী কিছুমান হাতত লৈ তেখেতসকলে আহিছিল আপোনালোক প্ৰতিবাদকাৰী হাতৰ পৰা আনিছে এই ধৰণৰ এইবিলাক কি কি কেনেকুৱা ধৰণৰ সামগ্ৰী ব্যৱহাৰ কৰিছিলে সিহঁতে ৰড এইবিলাক আৰু লাঠি আপোনালোকক কাৰোবাক আক্ৰমণ কৰা বুলি জানিব পাৰিছে কৰিছে কৰিছে এইফালে আছে হেৰি কেইজনমানক কৰিছে কেইজনমান নহয় আঠজনমান আছে আপোনালোকৰো আঘাত হোৱা তেখেতসকলক কাৰোবাক আঘাত কৰা হৈছে নেকি শিলগুৰি লাগিছে সিহঁতকো তেওঁলোকে কি কি আক্ৰমণ কৰিছে আপোনালোকে উল্লেখ কৰিছে এনেকুৱা ধৰণৰ লাঠি জোং আছে তাৰ উপৰি শিল বা তেনেকুৱা ধৰণৰ কিবা সামগ্ৰী উলিয়াইছে নেকি আপোনালোকলৈ তেনেকুৱা সামগ্ৰী উলিয়াইছে অঁ তেনেকুৱা সামগ্ৰী অৰ্থাৎ উল্লেখ কৰিব পাৰি যে এক যুদ্ধ সদৃশ এক পৰিৱেশে এই মুহূৰ্তত বিৰাজমান কৰিছে এয়া কচুতলিত আৰু সেয়া কচুতলিত দেখিবলৈ পোৱা গৈছে প্ৰশাসন আৰু আনফালে দেখিবলৈ পোৱা গৈছে সাধাৰণ লোক আৰু সেইসকলৰ মাজত খণ্ডযুদ্ধ সৃষ্টি হৈছে গতিকে মৌচুম পুনৰবাৰ উল্লেখ কৰি আহিছোঁ যে পৰিৱেশ হয়তো আৰু অৱনীত হোৱাৰ সম্ভাৱনা আছে কাৰণ যুদ্ধ সদৃশ পৰিৱেশে এই মুহূৰ্তত বিৰাজমান হৈছে যে যিকোনো মুহূৰ্তত আৰু অধিক পৰিস্থিতি অৱনীতি হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে দেখিবলৈ পোৱা গৈছে বহু লোক এই মুহূৰ্তত আঘাতপ্ৰাপ্ত হৈছে হয় বোলে নিশ্চয়কৈ ক'ব লাগিব যে আমি পূৰ্বতেও জনাইছোঁ যে আৰক্ষীয়ে শূন্যলৈ গুলী চলাই পিছুৱাই আহিবলৈ বাধ্য হৈছিল আৰক্ষীৰ লোক ঘটনাস্থলীত আঠগৰাকীকৈ আহত হোৱা বুলি জানিব পৰা গৈছিল সোণাপুৰ জিলা চিকিৎসালয়ত তেওঁলোকক ভৰ্তি কৰোৱা হৈছিল আৰু পৰৱৰ্তী সময়ত আমি দেখুৱাইছোঁ যে কেনেদৰে আচলতে চিপৰাং দাস আঠি লৈ আচলতে আক্ৰমণ কৰাৰ এক পৰিৱেশৰ সৃষ্টি হৈছিলে আৰু যি ক'ব লাগিব আৰক্ষী আচলতে শূন্যলৈ গুলী চলাইহে পিছুৱাই আহিবলৈ বাধ্য হৈছিল আৰু দণ্ডাধীশ আহত হৈছে ঘটনাস্থলীত যি এক গুৰুতৰ বিষয় দণ্ডাধীশ আহত হৈছে মহিলা আৰক্ষী আহত হৈছে যি এই গেজিং ৰিজাৰ্ভ যি চৰকাৰী জনজাতীয় আৱেষ্টনীৰ ভূমি সেই ভূমিত উচ্ছেদ কৰা হৈছিল অনুপ্ৰৱেশৰ অভিযোগ উত্থাপন হৈছিল যে কচুতলীত নিশাৰ ভাগত আচলতে ট্ৰেক্টৰত ৰেডিমেড সামগ্ৰী লৈ কচুতলী অঞ্চলত প্ৰৱেশ কৰে ইয়াতে নিশাৰ ভিতৰত ঘৰ সাজে তেনে এক অভিযোগ উত্থাপন হৈছিল হাতেলোতে ঘূৰিছিল স্থানীয় ৰাইজ দল ধন্যবাদ জনাইছোঁ মৌচুমকো ধন্যবাদ জনাইছোঁ আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে যে এটা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল বৰ্তমানো তাতে আঘাত পাইছে বহুকেইগৰাকী ব্যক্তি আহত হৈছে তেওঁলোকৰ দোকান পোহাৰ আছিল তাতে ব্যৱসায়ো কৰি আহিছিল সৰু সৰু দোকান তেওঁলোকৰ আছিল কিন্তু সেইসমূহতো উচ্ছেদ চলোৱা হ'ল আৰু সমান্তৰভাৱে তেওঁলোকে এই কথা উল্লেখ কৰিছে যে দুপৰীয়া তেওঁলোকে ভাত খাব বিচাৰিছিল কিন্তু সেই স্থানতে কালিৰ যিটো স্থানত উচ্ছেদ চলোৱা হ'ল আজি সেই স্থানতে পুনৰবাৰ উচ্ছেদ চলোৱা হ'ল মানুহখিনিক বস্তু বাহানি ল'বলৈ দিয়া নহ'ল তাতে ক্ষীভূত হৈ পৰি ৰাইজে এনেদৰে যাঠি জোং লৈ আক্ৰমণ কৰিলে প্ৰশাসনৰ লোকক আমি ইলেকশ্যন কৰি থাকোঁতে
ইফালে আমি ভালকৈ কৈ আছো কথাটো যে আপোনালোকে মানে চৰকাৰী মাটি যিখিনি আছে সেইখিনি যাতে আপোনালোকে বস্তু বাহিনীখিনি সিহঁতে ৰাখিছে প্লাছ তাতে এটা সৰু সৰু টেম্পুট আনি সিহঁতে মানুহখিনি উঠি যোৱা নাই সেইকাৰণে আমি কৈছিলোঁ ইহঁতক মানুহখিনি উঠাই যোৱা আৰু সিহঁতে টম্বু চম্বুবিলাক আমি ভাঙি দিছোঁ আৰু ঘৰৰ বস্তুবিলাক অলপমান ছাইড কৰি দিছোঁ ছাইড কৰি দিওঁতে সিহঁতে এজন এজনকৈ মানুহ মানুহ তাৰমানে পূৰা একদম ভৰ্তি হৈ গ'ল হৈ সিহঁতে তাৰমানে একদম হামলা কৰি দিছে আমাক আহাৰ সময়ত তাৰমানে পিছত সিহঁতে লাঠি টাঙান লৈ গোটেইবিলাক একেবাৰে খেদি খেদি আহি আছে পুলিচ বাহিনী আমাৰ হেৰি আছে সিহঁতে অকণমান প্ৰটেকশ্যন দিলে ফায়াৰিং আমাৰ কৰা গ'ল ব্লেংক ফায়াৰ কৰা গৈছে তাৰপাছত আমি ঠিক ফিল্ড পোৱাৰ লগে লগে সিফালে ওপৰেদি ৰাস্তাইদি আকৌ সমানে পুলিচৰ গাড়ী কেইখন ভাঙিলে পুলিচৰ গাড়ী দুখন গাড়ী পূৰা হেৰি কৰিছে গ্লাছবিলাক ভাঙিছে দেখিবলৈ পোৱা গৈছে যে আৰক্ষীৰ বাহন ভাঙি দিয়া হৈছে বহু লোক আঘাতপ্ৰাপ্ত হৈছে এনেদৰে হুইলচেয়াৰ বহুৱাই আঘাতপ্ৰাপ্ত লোকসকলক লৈ যোৱা হৈছে মহিলা আৰক্ষী বিষয়া তাত আঘাতপ্ৰাপ্ত হৈছে আৰক্ষী এনেদৰে জোৱানসকল নাকে মুখে তেওঁলোকে আঘাত পাইছে তেজ ওলাইছে কেৱল আৰক্ষী বা সাধাৰণ লোকেই নহয় দণ্ডাধীশৰ ওপৰতো আক্ৰমণ চলালে এইসকল উত্তেজিত জনতাই এনেদৰে বাহিৰৰ পৰা অহা লোকেও আক্ৰমণ কৰা সন্দেহ কৰা হৈছে সেইসকল স্থানীয় লোক নহয় বাহিৰৰ পৰা কোনো লোক আহিও তেনেদৰে যি কচুতলিত গুতপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে সেই উচ্ছেদ চলোৱা দেখিবলৈ পোৱা গৈছে পুনৰবাৰ মৌচুমৰ সৈতে সংযুক্ত হ'ম আৰু মৌচুমে দেখুৱাব এইখিনি মুহূৰ্তত যে কেনেধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু বলেনো আছে বলেন পুনৰবাৰ আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে এতিয়া তেনেধৰণৰ এটা পৰিস্থিতিৰ সৃষ্টি হ'ল তেওঁলোকে কৈছে যে আমাক দুপৰীয়াৰ ভাত সাজো খাবলৈ নিদিলে যাৰ ফলত এইসকল উচ্ছেদিত লোক যিসকলে তাত বসবাস কৰি আছিল তেওঁলোক যথেষ্ট ক্ষিপ্ত হৈ পৰিছিল আজিৰ দিনটোত কিমান সংখ্যক প্ৰতিবাদকাৰী ওলাই আহিছে চাওক ভিতৰ ভাগলৈকে প্ৰথম অৱস্থাত যাব পৰা কোনো ধৰণৰ ব্যৱস্থা নাছিলে কাৰণ আৰক্ষীয়ে আচলতে বাধা প্ৰদান কৰিছিলে যি অৱস্থাত লাঠি জোং লৈ যিসকল প্ৰতিবাদকাৰী আছিলে সেইসকল প্ৰতিবাদকাৰী সন্মুখলৈকে যদি সংবাদ মাধ্যম বা আৰক্ষী প্ৰশাসনৰ লোক যদি সন্মুখলৈকে আগুৱাই যায় তেতিয়াহ'লে সেইসকল লোকৰ ওপৰতে আক্ৰমণ চলিছিলে অৰ্থাৎ প্ৰথম অৱস্থাত সেই স্থানলৈকে যোৱা কোনো ধৰণৰ সম্ভৱ নাছিলে কিন্তু পৰৱৰ্তী সময়ছোৱাত দেখিবলৈ পালোঁ যে এই মুহূৰ্তত আৰক্ষীৰ দুখনকৈ বাহন এই মুহূৰ্তত ভিতৰ ভাগত প্ৰৱেশ কৰিছে যদিও বা সংবাদ মাধ্যমক কিছু দূৰ আঁতৰত ৰখা হৈছে আৰু দেখিবলৈ পোৱা গৈছে যে সেই স্থানৰ ভিতৰত প্ৰায় 150-200ৰো অধিক লোক এই মুহূৰ্তত সমবেত হোৱা বুলি জানিব পৰা গৈছিলে কেইটামান মুহূৰ্তৰ পূৰ্বে আমি সেই এক্সক্লুচিভ ভিজুৱেল আমি দেখুৱাবলৈ চেষ্টা কৰিছিলোঁ এটা প্ৰান্তৰ পৰা যিসকল প্ৰতিবাদকাৰীয়ে লাঠি জোঙেৰে তেখেতসকলে প্ৰতিবাদ কৰি আছিলে হাতে হাতে তেখেতসকলে কাঁচি বা দা অন্যান্য তেখেতসকলে তেনেকুৱা ধৰণৰ চকা অস্ত্ৰ হাতত লৈ তেখেতসকলে প্ৰতিবাদ কৰিছিলে সেইসকলে এটা স্থানেৰে আৰক্ষী যেতিয়াই শূন্যলৈ গুলি ফুটাইছিলে তেতিয়াই দেখিবলৈ পোৱা গৈছিলে সেই স্থানৰ পৰা ছত্ৰভংগ দিয়াইছিলে কিন্তু এই মুহূৰ্তৰ আচলতে ভিতৰ ভাগৰ পৰিৱেশ কিন্তু শাম কটা নাই বাহিৰ ভাগত দেখিবলৈ পাইছোঁ যে আমি এই মুহূৰ্তত আৰক্ষীক দেখুৱাইছোঁ যে লাঠি লৈ আৰক্ষীয়ে এই মুহূৰ্তত সাজু হৈ আছে যিকোনো পৰিৱেশত হয়তো পৰিস্থিতি হয়তো আৰু পৰিৱেশ হয়তো অৱনমিত হ'ব পাৰে হয়তো আৰক্ষীৰ সৈতে সংঘাতৰ সূত্ৰপাত হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে কিন্তু তেনে অৱস্থাত ভিতৰ ভাগৰ যিসকল প্ৰতিবাদকাৰীয়ে এই মুহূৰ্তত এটা প্ৰান্তৰ পৰা আমি কেমেৰাত আবদ্ধ কৰিছিলোঁ সেই দৃশ্যাংশৰ পৰা বহুখিনি কথা এতিয়া নতুন নতুন কথা আহি পৰিছে যে যোৱাকালিলৈকে শান্তিপূৰ্ণভাৱে যি উচ্ছেদ কাৰ্য সম্পন্ন হৈছিলে হঠাৎ চতুৰ্থ দিনত আজি হঠাৎ কিয় এনেকুৱা ধৰণৰ যুদ্ধদেহী মনোভাৱৰ এটা পৰিৱেশৰ সূচনা হ'ল আৰু উল্লেখ কৰা হৈছে যে যোৱাকালিলৈকে যি প্ৰায় 150 লোকৰ আৱাসত বা সেই স্থানত দেখিবলৈ পোৱা গৈছিলে যিখিনি লোক তাত আছিলে তাতকৈ আজিৰ দিনৰ ভাগত যথেষ্ট সংখ্যক লোকৰ ইয়াত সমবেত হোৱা সম্ভাৱনা বুলি আৰক্ষীয়ে এক সূত্ৰে প্ৰকাশ কৰিছে যদি আচলতে সেয়া হয় তেতিয়াহ'লে এটা কথা ক'ব পাৰি যে হঠাৎ এইসকল লোকৰ সমাগম কেনেকৈ ঘটিল এইসকল লোকৰ আঁৰত এতিয়া আন কোনো এটা চক্ৰত নামি পৰিছে নেকি এই সকলোবোৰ দিশ কিন্তু আৰক্ষী এই মুহূৰ্তত চোৱা চিতা কৰি আছে কাৰণ মূল যিটো পথ আমি এই মুহূৰ্তত উপস্থিত আছোঁ সেই পথে আচলতে গুৱাহাটীৰ ৰিং ৰোডৰ যিটো কনচেপ্ট নতুনকৈ লোৱা হৈছে সেই কনচেপ্টত থকা এই পথটোৰে আচলতে সংযোগ হ'ব আৰু এই পথটোৰে আপুনি যদি মন কৰে মূল ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা প্ৰায় 2.5 কিলোমিটাৰ বাওঁচাইডে অহা অৰ্থাৎ গুৱাহাটীৰ পৰা যদি আপুনি উজনিলৈকে যায় তেতিয়াহ'লে বাওঁকাষে অহা প্ৰায় 2.5 কিলোমিটাৰ পথৰ পিছতে এইটো স্থান আৰু এইটো স্থানতে প্ৰায় আজি কিছুদিন ধৰি ইয়াত আচলতে সেইসকল লোকৰ হঠাৎ এই ধৰণৰ তেখেতসকলৰ দেখিবলৈ পোৱা গৈছে যে আৱাসসমূহ নিৰ্মাণ হৈছে আৰু সন্দেহজনক এইসকল লোকৰ ওপৰত দেখিবলৈ পোৱা গৈছে প্ৰশাসনে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰি তেখেতসকলক যাতে অতি শীঘ্ৰে যাতে ভৱিষ্যত দিনত আকৌ অধিক এইসকল লোকৰ এই ধৰণৰ অবাধ ইয়াত বেদখল নহয় আৰু তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণে ব্যৱস্থা লোৱা হৈছে কিন্তু এতিয়া কথাটো হৈছে যে আজিৰ পৰিৱেশ এই মুহূৰ্তলৈকে দেখিবলৈ পোৱা গৈছে শাম কটা নাই যিহেতুকে চাৰিদিনত ভৰি দিলে অহা কাইলৈ বা
প্রশাসনে এই পরিবেশটুক কি ধরনের নিয়ন্ত্রণ করব সেই দিকটুক কিন্তু এই মুহূর্তে চাবলগিয়া দিক হয়ে পড়েছে। কারণ এই মুহূর্তে প্রশাসন হস্তম আছে, প্রশাসনে দেখবলে পাওয়া গেছে দুখনক বাহন এই মুহূর্তে ভিতর ভাগত প্রবেশ করা হয়েছে। আর সেই দুখন বাহনের যখন আরক্ষী তাদের ইতিমধ্যে ভিতর ভাগত প্রবেশ করেছে, সেই আরক্ষী আসলে গোটেই বিষয়টি কি মানুষ সেই সকল লোকের চন্দ্রপুরের সংযোগ করা এই মূল পথে আসলে এই পথে লক্ষ্য রখা হয়েছে। কিছু সময় লাইনে থাকবে, এটা খবর আহি পড়েছে সোনাপুরৰ কচুতলী দুই বেগ দখলকারী নিহত হয়েছে। এটা গুরুত্বপূর্ণ খবর, সোনাপুরৰ কচুতলীত যে আজি উচ্ছেদ অভিযান চলি আছিল সেই উচ্ছেদস্থলীত দুগৰাকীকৈ বেদখলকারী নিহত হয়েছে। সোনাপুরৰ কচুতলীর উচ্ছেদস্থলীত পুনের এক উত্তপ্ত পরিস্থিতির সৃষ্টি হওয়া বলে জানিব পৰা গৈছে। আরক্ষীর গুলি নিহত হয়েছে দুই বেদখলকারী। পরিস্থিতির নিয়ন্ত্রণের বাবে আরক্ষী করেছিল গুলিচালনা। আরক্ষীক আক্রমণ করার পিছতে গুলিচালনা করলে আরক্ষী বেদখলকারী আক্রমণত আহত হয়েছিল আরক্ষীর দণ্ডাধীশও। কিন্তু এইখানে মুহূর্তের খবর যে আরক্ষী গুলিচালনা করবলে বাধ্য হল, যেহেতু হাতে হাতে যাঠি যোগ লো প্রতিবাদকারী আক্রমণ করেছিল আরক্ষীক, আরক্ষীর বাহন পর্যন্ত শিলাবর্ষণ করেছিল বহুকেইগৰাকী আরক্ষী, ফেলে মহিলা আরক্ষীও ইতিমধ্যে আহত হয়েছে। আর সোনাপুরৰ কচুতলীত দুগৰাকীকৈ বেদখলকারী নিহত হয়েছে, আরক্ষীর গুলিত নিহত হয়েছে দুই বেদখলকারী। পরিস্থিতি নিয়ন্ত্রণের বাবে আরক্ষীয়ে করেছিল গুলিচালনা। আরক্ষীক আক্রমণ করার পিছতে গুলিচালনা, বেদখলকারী আক্রমণত আহত হয়েছে আরক্ষীও। সোনাপুর জেলা চিকিৎসালয়তে ইতিমধ্যে মৃত্যু সাবতিছে দুই বেদখলকারী। পুনরবার জানাইছো যে দুগৰাকীকৈ বেদখলকারীর ইতিমধ্যে মৃত্যু হয়েছে সোনাপুরৰ কচুতলী, যত আজি উচ্ছেদ অভিযান চলিছিল আর অর্ধসামরিক বাহিনী আরক্ষী মোতায়েন করা হয়েছিল। যদিও এনে ধরনের হাতে হাতে যাঠি যোগ লো তাত যখন লোকে বসবাস করেছিল, অবৈধ বেদখলকারী যখন আছিল ওলাই আসছিল, আর উল্লেখ করেছিল যে কালির ভাগতো উচ্ছেদ চলছিল, কিন্তু আজি আমি বস্তু বাহনী লোবলে নাপালো, যার ফলত পুনের লোক উচ্ছেদিত যখন লোক আছে উত্তেজিত হয়ে পড়েছিল আর হাতে হাতে যাঠি যোগ লোক ওলাই আসছিল কচুতলীল। আরক্ষীক আক্রমণ করেছিল, দণ্ডাধীশক করেছিল আক্রমণ, আরক্ষী মহিলা আরক্ষীও তাত আহত হয়েছিল। আর তার সেই পরিস্থিতি চাই আরক্ষীয়ে গুলিচালনা করলে, যত দুগারীক বেদখলকারী ইতিমধ্যে নিহত হয়েছে। মৌসম আছে আমার সাথে, মৌসম কব লাগিব যে বর্তমান ঘটনাস্থলীত যে আরক্ষীর গুলিত দুগৰাকী লোক আহত হয়েছিল বা তার পাছত সোনাপুর জেলা চিকিৎসালয় লৈ যোৱা হয়েছিল, আর ইতিমধ্যে মৃত্যু হওয়া বলে জানিব পৰা গৈছে। আমি ঘটনাস্থলীত আছো আর ঘটনাস্থলীত বর্তমানও উত্তপ্ত পরিস্থিতি বিরাজ করেছে। আর যে কব লাগবে পূর্বরপরা যদি আমি গোটেই কথাখিনি কওঁ যে অনুপ্রবেশের অভিযোগ উত্থাপন হয়েছিল নিশার ভিতর, চারিখন ট্রেক্টরত রেডিমেড সামগ্রী লৈ ঘর বনো আসবাব লৈ এই কচুতলী অঞ্চলের প্রবেশের অনুপ্রবেশের অভিযোগ উত্থাপন হয়েছিল। স্থানীয় রাইজে হাতে লুটে ধরেছিল, তার পাছত প্রশাসনক অবগত করেছিল, সোনাপুর আরক্ষী থানাত এজাহার দাখিল হয়েছিল। প্রশাসনের ইয়ার পাছত আসলে এই স্থানত কেইবাটাও ঘর ভাঙিছিলে, তার পাছত স্থানীয় রাইজে পুনের প্রতিবাদ করেছিল যে সম্পূর্ণ উচ্ছেদ হব লাগে, যে জনজাতীয় আবেষ্টনীর ভূমি সেই ভূমি উচ্ছেদ হব লাগে, যে আসলে গ্রেজিং রিজার্ভ বলে কোয়া হয়েছে বা সরকারি ভূমি সেই ভূমিত উচ্ছেদ হব লাগে স্থানীয় রাইজে দাবি জানাইছিল। তারপর প্রশাসনে পুনের এই স্থানত তেওঁলোকে সরজমিন তদন্ত করেছিল, আসলে কোন লোক আছে, কোন লোকের কাগজ নথিপত্র আছে, কোন সমূহ সরকারি ভূমি, সকল তন্ন তন্নক পরীক্ষার অন্তত আসলে যখন লোক এই স্থানত বসতির অযোগ্য বলে বিবেচিত হয়েছিল তেওঁলোকৰ ঘর উচ্ছেদ করা হয়েছিল, যিসমূহ সরকারি ভূমিত আসলে এই বাসগৃহ সমূহ আছিল তেওঁলোকৰ ঘরত উচ্ছেদ চলোৱা হয়েছিল। আর তার পাছত আজি আসলে যে পরিস্থিতি সৃষ্টি হল এই ঘটনা, আমি পরবর্তী বাতৰি পুনৰ আপোনাৰ সৈতে সংযুক্ত হম। কিন্তু এইখিনি মুহূৰ্তৰ খবৰ যে দুই বেদখলকারী নিহত হৈছে, আহত হৈছিল, আর বর্তমান সোনাপুৰ জিলা চিকিৎসালয়ত তেওঁলোকৰ চিকিৎসা চলি থকা সময়তেই নিহত হৈছে দুই বেদখলকারী সোনাপুৰত আজি এই উত্তপ্ত পরিস্থিতি। আৰু ইয়াৰ লগতে বিয়লি খবৰ পাবি দিছোঁ। নমস্কাৰ।